হয় নিশ্চয়কৈ চাওক চন্দনা বিগত দুটা দিনৰ দৰে আজিও যিহেতু এছ ডি আৰ এফ এন ডি আৰ এফে তেওঁলোকৰ যি অভিযান সেই অভিযান পুৱাৰ ভাগৰ পৰা আৰম্ভ কৰিছে আৰু বৰ্তমান যিসকল এছ ডি আৰ এফ বাহিনীৰ যিসকল জোৱান আছে জোৱানসকলে কিছু সময় বিশ্ৰাম লৈছে আৰু তাৰপিছতো তেওঁলোকে তেওঁলোকৰ যি অভিযান সেই অভিযান পুনৰ আৰম্ভ কৰিব আৰু আজি তেওঁলোকে শুৱালকুছি পৰ্যন্ত আজি তেওঁলোকে এই যি তেওঁলোকৰ অভিযান সেই অভিযান চলাব আৰু ইতিমধ্যে তেওঁলোকে জানিবলৈ দিছে যে কালিৰ দিনটোতো শুৱালকুছিলৈকে তেওঁলোকে তেওঁলোকৰ যি অভিযান সেই অভিযান চলাইছিলে এছ ডি আৰ এফ এন ডি আৰ এফ সমান্তৰালকৈ নদী আৰক্ষী ডুবাৰু সকলোৱে আচলতে যুটীয়াভাৱে তেওঁলোকৰ অভিযান এই অভিযান চলাইছে আৰু আজিও পুৱাৰ ভাগৰ পৰা তেওঁলোকে তেওঁলোকৰ অভিযান আৰম্ভ কৰিছে আৰু এনেদৰে আচলতে ৰাবাৰ বোটসমূহ তেওঁলোকে সাজু কৰি থকা দেখিবলৈ পোৱা গৈছে কিছু সময় পূৰ্বে তেওঁলোকে এই ৰাবাৰ বোট লৈ ইয়াতে এই যি স্থানীয় এই অঞ্চলটো উজান বজাৰৰ এই অঞ্চলটোত তেওঁলোকে অভিযান চলালে আৰু কিছু সময় তেওঁলোকে বিশ্ৰাম লৈছে আৰু বিশ্ৰামৰ পিছতে তেওঁলোকে ইয়াৰ পৰা আগলৈ শুৱালকুছি পৰ্যন্ত ইয়াৰ পৰা শুৱালকুছি পৰ্যন্ত তেওঁলোকৰ যি অভিযান সেই অভিযান চলাব আৰু আৰু সমান্তৰালভাৱে দেখা গৈছে যে আৰক্ষীয়েও বিভিন্ন প্ৰান্তত তেওঁলোকৰ অভিযান অব্যাহত ৰাখিছে কালিৰ দিনটোত দেখা গৈছে যে স্নিফাৰ ডগৰ সহায়ত তেওঁলোক ৰমেন বৰুৱাকে বিচৰাৰ যি আচলতে চেষ্টা চলোৱা হৈছিলে স্নিফা ডগ লৈ অহা হৈছিলে স্নিফা ডগৰ সহায়ত তেওঁক বিচাৰি উলিওৱাৰ চেষ্টা চলাইছিলে সমান্তৰালকৈ কালিৰ দিনটোত আৰক্ষী আয়ুক্তগৰাকীয়ে দীপেন বৰুৱাক লগ কৰিছিলে সাক্ষাৎ কৰিছিলে দীপেন বৰুৱাৰ লগত কিছু বাৰ্তালাপ কৰিছিলে আৰু তাৰপিছত দেখা গৈছে যে আৰক্ষী উচ্চপ্ৰদস্থ বিষয়াসকলে ইতিমধ্যে নিজেই তেওঁলোকে যি সমূহ তদন্ত হোৱা স্থান বা অভিযান স্থানত তেওঁলোক নামি পৰিছে সুদ আৰক্ষী আয়ুক্তগৰাকী ইতিমধ্যে অভিযানত নামি পৰা দেখিবলৈ পোৱা গৈছে সমান্তৰালভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে যে যি আচলতে অভিযান এই অভিযান ক্ষীপ্ৰতৰ কৰিবলৈ নিৰ্দেশ দিছে আৰু সেই অনুসৰি আচলতে নদী আৰক্ষীয়ে হওক বা এছ ডি আৰ এফ এন ডি আৰ এফে হওক তেওঁলোকৰ অভিযান ইতিমধ্যে ক্ষীপ্ৰতৰ কৰিছে আজি জানিব পৰা মতে ধুবুৰীত যি ধুবুৰী নদী আৰক্ষী বা ধুবুৰী এছ ডি আৰ এফ এন ডি আৰ এফক হয় তাতো যি অভিযান সেই অভিযান চলাব বুলি ইতিমধ্যে জানিব পৰা গৈছে সমান্তৰভাৱে এই স্থানৰ পৰা যি অভিযান আৰম্ভ কৰিছে এছ ডি আৰ এফ এন ডি আৰ এফেই এই অভিযান আৰম্ভ হৈ শুৱালকুছি পৰ্যন্ত আজি তেওঁলোকে ৰমেন বৰুৱাক বিচাৰি তেওঁলোকৰ যি অভিযান সেই অভিযান চলাব কিন্তু এতিয়া প্ৰশ্ন হয় যে আচলতে শিল্পী প্ৰবীণ শিল্পী গৰাকী গ'ল ক'ত বা ক'ত নিখোজ হ'ল সেয়া কিন্তু এতিয়াও কোনো আচলতে সঠিক তথ্য উলিয়াব পৰা নাই অভিযান চলি আছে স্থলভাগতো অভিযান চলিছে নদীতো অভিযান চলিছে কিন্তু যি আচলতে মোবাইল লোকেশ্যন ট্ৰেক কৰিছিলে মোবাইল লোকেশ্যন ট্ৰেক কৰা অনুসৰি উজান বজাৰ এই স্থানতে আচলতে শেষ লোকেশ্যন পোৱা গৈছিল বুলি জানিবলৈ দিছে গতিকে এই স্থানৰ পৰা ক'ত গ'ল সেয়া এটা আচলতে ডাঙৰ প্ৰশ্ন ক'ত নিখোজ হৈ আছে সকলোৱে এটাই আশা কৰিছে তেওঁ কুশলে থাকক বা তেওঁ কুশলে ঘূৰি আহক সেইটোৱে সকলোৱে আশা কৰিছে কালিৰ দিনটোত আমি দেখিছিলোঁ যে বিভিন্নজন শিল্পী কলা কৌশলী তেওঁ দীপেন বৰুৱাৰ ঘৰত উপস্থিত হৈছিল ৰমেন বৰুৱাৰ ঘৰত উপস্থিত হৈছিল যি খবৰ পোৱাৰ পিছৰ পৰাই সকলোৱে আচলতে উদ্বিগ্ন হৈ আছে সকলোৱে চিন্তাত আছে সকলোৱে এটাই আশা কৰিছে যে প্ৰবীণ শিল্পীজন সুখ সুস্বাস্থ্যৰে তেওঁ ঘূৰি আহক সেইটোৱে সকলোৱে আশা কৰিছে কিন্তু কিন্তু আচলতে এই পৰ্যন্ত কিন্তু তেওঁ যি তই বিচাৰি উলিয়াব পৰা নাই তেওঁক বিচাৰি উলিয়াব পৰা নাই আৰু এইসমূহ ৰবাৰ ব'ট ইতিমধ্যে আৰম্ভ সাজু কৰি ৰাখিছে কিছু সময় পূৰ্বে তেওঁলোকে এই ৰাবাৰ ব'ট লৈ এই অঞ্চলটোত এই যি অঞ্চলত সেই মোবাইল লোকুৱেশ্যন পোৱা গৈছিল সেই মোবাইল লোকুৱেশ্যন পোৱা স্থানত তেওঁলোকে অভিযান আৰম্ভ কৰিছিল আৰু কালিৰ দিনটোতো দেখা গৈছিল যে তেওঁলোকে এছ ডি আৰ এফ এন ডি আৰ এফ সমান্তৰভাৱে দুবাৰু বাহিনী বা নদী আৰক্ষীৰ যিসকল লোক আছে লোকসকলে দিন যোৱা কাৰ্যসূচীত তেওঁলোকে অভিযান চলাইছিলে ইয়াৰ পৰা আগলৈ গৈ তেওঁলোকে শুৱালকুছি পৰ্যন্ত অভিযান চলাইছিলে আৰু আজিও তেওঁলোকে এই সমগ্ৰ আচলতে এই স্থানত আৰম্ভ কৰি তেওঁলোকে ইয়াৰ পৰা আগলৈ যিমান দূৰ সম্ভৱ তেওঁলোকে অভিযান চলাম বুলি ইতিমধ্যে আমাক জানিবলৈ দিছে আৰু কিছু সময় তেওঁলোকে বিশ্ৰামত বিশ্ৰাম কৰিছে আৰু বিশ্ৰাম কৰাৰ পিছতেই তেওঁলোকৰ যি অভিযান সেই অভিযান চলিব আৰু সু সম্ভৱতঃ আজি শুৱালকুছি বা তাতকৈ আগলৈও হয়তো তেওঁলোকে অভিযান চলাব পাৰি চলাব আৰু সমান্তৰালভাৱে কিন্তু এটা কথা ক'ব লাগিব যে বৰপেটাৰ যি ধুবুৰীৰ যিসকল নদী আৰক্ষী আছে বা ধুবুৰীত এছ ডি আৰ এফ এন ডি আৰ এফ এ ধুবুৰীতো তেওঁলোকৰ অভিযান আৰম্ভ কৰাৰ কথা ইতিমধ্যে জানিবলৈ দিছে আৰু সমান্তৰভাৱে স্থলভাগতো তেওঁক বিচাৰি বিভিন্ন অভিযান আৰম্ভ হৈছে স্নিভাৰডোগৰ সহায়ত অভিযান আৰম্ভ কৰিছে আৰক্ষী দলে তেওঁ অভিযান আৰম্ভ কৰিছে কিন্তু এতিয়ালৈকে তেওঁক বিচাৰি পোৱা নাই সকলোৱে এটাই আশা কৰিছে যে তেওঁ সুকলমে ঘূৰি আহক চন্দনা হয় প্ৰাঞ্জল ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি পৰৱৰ্তী সময়ত আকৌ আপোনাৰ ওচৰলৈ যাম আমি অভিযান কেনেদৰে চলিছে দেখুৱাবলৈ চেষ্টা কৰিম আৰু যিহেতু ধুবুৰীতো অভিযান চলাব আমি ধুবুৰীতো কেনেদৰে অভিযান চলাইছে সেয়া দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু প্ৰায় চল্লিছ ঘণ্টা সময় উকলি গৈছে কিন্তু এতিয়াও ৰমেন বৰুৱাৰ কোনো ধৰণৰ সন্ধান লাভ কৰা নাই আৰক্ষীয়ে বিভিন্ন ক্লু ইতিমধ্যে আৰক্ষীৰ হাতত পৰিছে আৰু সেই ক্লুসমূহৰ ভিত্তিতে আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে